কি হৈছে দেখত, পুনৰাবৃত্তি ঘটিব নেকি পুলৱামা কাণ্ডৰ? ইফালে ইমেইল, সিফালে ইমেইল, অ’ৰপৰা ভাবুকি, ত’ৰপৰা ভাবুকি, আচলতে হৈছে কি? প্ৰতিদিনে দেশৰ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভাবুকি। এদিন যদি বিমানবন্দৰ উৰুৱাই দিয়াৰ ভাবুকি আহিছে, এদিন আহিছে বিদ্যালয় উৰুৱাই দিয়াৰ ভাবুকি। কিন্তু একেটা সময়তে কিয় এনেধৰণৰ ভাবুকিবিলাক ওপৰা ওপৰিকৈ আহিবলৈ লৈছে? ক'ৰ পৰা এই ভাবুকিবোৰ আহিছে? এই ভাবুকিবোৰৰ উদ্দেশ্য কি? দেশত বৰ্তমান নিৰ্বাচনৰ বতৰ। 2024 চনৰ সাধাৰণ নিৰ্বাচনৰ ইতিমধ্যে দুটা পৰ্যায় অন্ত পৰিছে। দেশৰ বিভিন্ন ৰাজ্যৰ মুঠ 190টা সমষ্টিৰ নিৰ্বাচন ইতিমধ্যে সম্পন্ন হৈছে। এতিয়াও 5টা পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলৈ বাকী আছে। নিৰ্বাচনী সভা অনুষ্ঠিত হৈ থকাৰ মাজতেই বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি আহি থকাটোৱে এক প্ৰকাৰ জনতাক সন্তুষ্ট কৰি পেলাইছে। জনতাৰ ভয় হৈছে যে 2019 চনৰ 14 ফেব্ৰুৱাৰীত সংঘটিত হোৱাৰ দৰে পুলৱামা কাণ্ড দেশত পুনৰ সংঘটিত নহয়তো। দেশৰ শান্তি বিঘ্নিত কৰা, জনসাধাৰণৰ মাজত এক ভয়ৰ বাতাবৰণ সৃষ্টি কৰা, ভোটাৰক আৱেগিক কৰা আদি বিভিন্ন উদ্দেশ্য লৈ কিছু অশুভ শক্তিয়ে এনেধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে বুলি একাংশই মত পোষণ কৰিছে। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল, বিগত সোমবাৰে কলকাতা বিমানবন্দৰ বোমা বিস্ফোৰণেৰে উৰুৱাই দিয়া হ'ব বুলি এক ইমেইল বাৰ্তা প্ৰেৰণ কৰিছিল কোনো অচিনাকি দুৰ্বৃত্তই। অৱশ্যে কলকাতা এয়াৰপোৰ্ট ডিভিজনৰ অধীনৰ বিধানপুৰ আৰক্ষী আয়ুক্ত ঐশ্বৰ্য সাগৰে কয় যে এই ভাবুকি ভৰা মেইল দেশৰ সকলো বিমানবন্দৰলৈ প্ৰেৰণ কৰা হৈছিল। উল্লেখ্য যে বিগত 26 এপ্ৰিলতো কলকাতা বিমানবন্দৰ কৰ্তৃপক্ষই বিমানবন্দৰটোত বোমা সংস্থাপিত কৰা বুলি ভাবুকি ভৰা ইমেইল লাভ কৰিছিল। অৱশ্যে এই মেইলটো পাছত ভুৱা বুলি প্ৰমাণিত হৈছিল। আনহাতে মঙলবাৰে দিল্লীৰ একোখন বিদ্যালয়লৈ কোনো অচিনাক্ত উৎসই তেনেদৰে ভাবুকি ভৰা ইমেইল প্ৰেৰণ কৰিছে। সংবাদ প্ৰতিষ্ঠান ANIত প্ৰকাশিত বাতৰি অনুসৰি দিল্লী NCRৰ অধীনৰ মুঠ 100খন বিদ্যালয়ে ভাবুকি ভৰা ইমেইল লাভ কৰিছে। ইতিমধ্যে অগ্নি নিৰ্বাপক বাহিনীৰ লগতে আৰক্ষীয়ে বিষয়টোৰ তদন্ত আৰম্ভ কৰিছে। নতুন দিল্লীৰ DCP দেৱেশ কুমাৰ মহলাই কয়, আমি ইতিমধ্যেই সকলো বিদ্যালয়ৰ বিল্ডিঙকে ধৰি সমগ্ৰ চৌহদত তালাচী চলালোঁ, কিন্তু ক'তো আমি সন্দেহজনক একো নাপালোঁ। MET স্কুল অৱ পুষ্প বিহাৰ, আৰ্মি পাব্লিক স্কুল, DPS ইণ্টাৰনেশ্যনেল স্কুল, GD গোৱেংকা দ্বাৰকা আদিত বোমা সংস্থাপনৰ বাৰ্তা আহিছিল। সকলোতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল, সাতাৰা জিলাৰ এখন বিশাল জনসভাত অংশ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে 29 এপ্ৰিলত কৈছিল, বিৰোধীয়ে কৃত্ৰিম বুদ্ধিমত্তাৰ সহায় লৈ মোৰ, অমিত শ্বাহৰ, JP নাড্ডাৰ মন্তব্য বিকৃত কৰিছে। এমাহৰ ভিতৰত তেওঁলোকে বৃহৎ কিবা ভয়ংকৰ ঘটনা সংঘটিত কৰিব। মই অভিযোগ অতি গুৰুত্ব সহকাৰে আপোনালোকৰ আগত উত্থাপন কৰিছোঁ। মোদীৰ এই মন্তব্যৰ পাছতেই মঙলবাৰে দিল্লীৰ 100খন বিদ্যালয়লৈ ভাবুকি ভৰা ইমেইল অহাটো গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছে। অৱশ্যে সন্ত্ৰাসবাদী কাৰ্যকলাপ বা তথাকথিত সন্ত্ৰাসবাদীৰ দ্বাৰা ভীতিগ্ৰস্ত কৰা বাৰ্তা প্ৰেৰণৰ ঘটনা আগতেও বহুতবাৰ সংঘটিত হৈছিল। 2019 চনৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অৰ্থাৎ 14 ফেব্ৰুৱাৰীত পুলৱামাত পাকিস্তানী সন্ত্ৰাসবাদীৰ আক্ৰমণত দেশৰ 40গৰাকী সেনা জোৱানে প্ৰাণ হেৰুৱাইছিল। অৱশ্যে জম্মু কাশ্মীৰৰ সেই সময়ৰ ৰাজ্যপাল সত্যপাল মালিকে এই সমগ্ৰ ঘটনা পূৰ্ব পৰিকল্পিত আছিল বুলি মন্তব্য কৰিছিল। তেওঁ বিভিন্ন সাক্ষাৎকাৰত 2019 চনত দেশৰ ৰাজনৈতিক পৰিস্থিতি BJPৰ অনুকূলে নথকাৰ বাবে চৰকাৰৰ পৃষ্ঠপোষকতাতেই এনে ঘটনা সংঘটিত কৰোৱা আৰু সেই আক্ৰমণত নিহত জোৱানৰ নামত ভোট বিচৰা বিষয়টোৰ সামঞ্জস্য থকা বুলিও মন্তব্য কৰিছিল।